খোৱা দেখিলো তেওঁ বিছনাত নাই, তেওঁ বিছনাত নাই। জিয়ৰীৰ কোঠাত দেখা পালো দুৱাৰখন ভিতৰৰ পৰা লক কৰা আছিল। তাইৰ ৰুমত দেখা পালো মানে দৰজাখন লক কৰা আছিল মই। আৰু তাৰপিছত দুৱাৰ খুলি দেখে সিহঁতে হালকে অলপমান ঠেলা ঠেলি কৰি খুলিলো। ডাক্তৰ আই ভি শৰ্মাৰ মৃত্যু সন্দৰ্ভত এই মন্তব্য স্বামীৰ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ চিকিৎসক আছিল ডাক্তৰ আই ভি শৰ্মা। দেওবাৰে পুৱা নিজ বাসগৃহত চৰম সিদ্ধান্ত বাছি লৈ চিকিৎসকগৰাকীয়ে, কিন্তু কিয় তেওঁ কিয় এই বাট বাছি ল'লে? সেনেকুৱাতো আগজাননী একো নাই। কালি আমি শুই আছিলো, তাৰপিছত চাৰে চাৰিটা বজাত দেখা পালো যে তেওঁ বিছনাত নাই। কাষৰ আমাৰ ছোৱালীজনী দিল্লীত থাকে, তাইৰ ৰুমত দেখা পালো মানে দৰজাখন লক কৰা আছিলে। মই মাতিলো আমাৰ ড্ৰাইভাৰ চাহাবকে তাই, কিন্তু সিহঁতে অহালৈকে অলপমান ঠেলা ঠেলি কৰি খুলিলো। চিকিৎসক স্বামীয়ে কোৱা মতে তেওঁলোকৰ মাজত কোনোদিনেই সংঘাত নাছিল। সংঘাত থকাৰ কথা কোনেও ক'বও নোৱাৰে। একমাত্ৰ কন্যা দিল্লীত পঢ়ি আছে বুলিও প্ৰকাশ কৰে তেওঁ। অলপমান এই আনফৰ্চুনেট এক্সিডেণ্ট এটা হ'ল আৰু কালি, আৰু জি এম চিলৈ লৈ গ'লোঁ। ইয়াতে কাৰ্ডিঅ' পালমনাৰী ৰিচাৰ্জেণ্ট কৰিলোঁ, তাৰপিছত জি এম চিলৈ 108 লৈ গ'লোঁ। তাতে তেওঁলোকে ডিক্লেয়াৰ কৰি দিছে আৰু। আপোনাৰ ৱাইফ? মোৰ ৱাইফ হয়। তেওঁ ক'ত হেৰি কৰি আছিলে? আমি দুজনে জি এম চিতে কৰ্মৰত। তেওঁ পেথলজিৰ এছ'চিয়েট প্ৰফেচাৰ, মই চাৰ্জাৰী। মই দুজনে একেলগে দুটা একে জেগাতে কৰি আছোঁ। নাই নাই, এনেকুৱা একো নাই, এনেকুৱা অশান্তিও নাই, কৰিব লগা একো ৰিজনে নাই। নাই নাই নাই, আমাৰ 25 বছৰে হ'ব বিয়া হোৱা, এতিয়া কোনো সংঘাত হয় সেইটো মই ক'ব নোৱাৰিম, কিন্তু ধৰক চিন্তাটো আজিকালি থাকে চবৰে, ইমান বিশেষ মই ক'ব নোৱাৰিম। নাই নাই, তেনেকুৱা একো নাই, আমি 10 বছৰ 12 বছৰ আছোঁ। মোৰ বিয়া হোৱা আজি 98ৰ পৰা ধুনীয়াকৈ চলি আছে, একো নাই এনেকুৱা ধৰণৰ। চিকিৎসক আই ভি শৰ্মাই কিয় চৰম সিদ্ধান্ত বাছি ল'লে এতিয়াও ৰহস্যৰ আৱৰ্তত। গুৱাহাটীৰ পৰা গৰিমা শৰ্মাৰ ৰিপৰ্ট, টাইম 8।